হেল্ল' দোস্ত, আজি ৰেচিপিটো হ'বলৈ গৈ আছে হালোৱা কেনেকৈ ঘৰতে বনাই পেলাই খাব পাৰিব আৰু স্কুলত টিফিনত কেনেকৈ দিব পাৰিব। চাওক, প্ৰথমত মই কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত অকণমান ৰিফাইন অইল দি দিব। যদি 200 গ্ৰাম যদি চুজি হয় তেতিয়াহ'লে 200 গ্ৰাম ৰিফাইন অইল এড কৰিব লাগে, মানে দুইটা সমান সমান এড কৰিব লাগে। হালোৱা বনাবলৈ হ'লে 1 কেজি চুজি হ'লে 1 লিটাৰ ৰিফাইন তেল দি ভাজিব লাগে। 1 নম্বৰ হালোৱা হ'ব এইটো, মানে কেৰাহীত অকণমানো লাগি নধৰিব বা ঘি দিব লাগে। মই ধুনীয়াকৈ তেল দিয়াৰ পিছত মই ধুনীয়াকৈ এতিয়া চুজিটো ফ্ৰাই কৰিম আৰু বেছি হিটত ফ্ৰাই নকৰিব, কাৰণ চুজিটো জ্বলি গ'লে বেয়া হ'ব। সেই গতিকে একদম সাৱধান ৰাখিব যাতে জ্বলিব নালাগে। ধুনীয়াকৈ মই 2 মিনিটমান সময় ধুনীয়াকৈ ফ্ৰাই কৰিম। তেলটো বৰাবৰ হ'লে তেতিয়া হালোৱাটো খাবলৈ ভাল হয়। চাকু লৈ পিচ পিচকৈ কাটি পেলাই খাব পাৰিব, ইমান ধুনীয়া হয়। আৰু ইয়াত যদি গাজৰ আছে গাজৰ পিচি পেলাইও আপোনালোকে দিব পাৰে। মোৰ গাজৰ নাই, চিম্পুল ৰেচিপি বনাইছোঁ ল'ৰাটোক স্কুললৈ দিবলৈ। তো ভিডিঅ'টো যদি চাই ভাল পাইছে অলপ এটা কমেণ্ট, এটা লাইক আৰু এটা শ্বেয়াৰ কৰিব নাপাহৰিব। যেতিয়া মোৰ ধুনীয়াকৈ কালাৰ অহাৰ পিছত মই ইয়াত এতিয়া চেনি একাপ দিম। যিমানটো মিঠা চেনি খাব সিমানটো চেনি এড কৰিব লাগে। আৰু এইফালে চাওক, মই এক কাপ চেনি দিয়া নাই, অলপ কমাই দিছোঁ কাৰণ বেছি মিঠা হৈ যাব। তাৰপিছত মই ইয়াত এতিয়া পানী এড কৰি দিছোঁ। যদি গাখীৰ আছে গাখীৰ দিব পাৰে, নহ'লে পানী আছে যদি পানী দিব পাৰে। এতিয়া 2 মিনিট সময় ধুনীয়াকৈ উতলিব দিব। আৰু যদি কেঁচা আছে আপোনালোকে হাতে এনেকৈ চাই ল'ব, দবাই পেলাই। যদি কেঁচা লাগিছে তেতিয়া আৰু অলপ পানী দি দিব পাৰিব। 2-3 মিনিটতে এইটো ৰেচিপি হৈ যায়। আৰু এনেধৰণৰ ৰেচিপি বনাই পেলাই আপোনালোকে টিফিনত দিব পাৰিব, কাৰণ আমি চুজি খাই ডাঙৰ হোৱা হয়। আগৰ দিনত কি আছিলে, বিয়া পাতিলেও চুজি খুৱাই ন, সকাম পাতিলেও চুজি খুৱাই। তাকো কলগছৰ বৰষাত বনাই পেলাই তাত চুজি খাওঁ আমি। এতিয়া মনত আছে জানেনে? আৰু চাওক হৈ গৈছে। আৰু এতিয়া কেৰাহীত লাগি ধৰা নাই, হিলাওঁতে কেনেকৈ হৈছে চাওক, এৰি গৈছে ন। কেৰাহীত লাগি কেতিয়াও নধৰে। বা ঘিউ দি ফ্ৰাই কৰিব পাৰে, ৰিফাইন দি ফ্ৰাই কৰিব পাৰে। বাছ অলপ মই দেখাই দিছোঁ আপোনালোকক, যিমানটো লাগে সিমানটো চাইজৰ বা যিমানটো হিচাপৰ আপোনালোকে বনাই ল'ব। এয়া চাওক, এইফালে মই টিফিনত তাক দি দিলোঁ। ভাবিলোঁ আজি মই অলপ হালোৱাকৈ তাক বনাই দিওঁ, স্কুলত খাব পাৰিব। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্টত জনাব নাপাহৰিব। আৰু আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। নেক্সট কাইলৈ নতুন এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিম। জয় আই অসম।